রাজ্যৰ প্ৰশাসনিক ইতিহাসৰ স্বৰ্ণিল দিন। দিশপুৰৰ পাছত এইবাৰ ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ সচিবালয় মুকলি। ডিব্ৰুগড়ত আজি আমি মুখ্যমন্ত্ৰী সচিবালয় আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰিলোঁ। ডিব্ৰুগড়ত সচিবালয় মুকলি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফাইলত চহী কৰিলে, যি ফাইলত আছিল ৰাজ্যৰ 19জনকৈ জিলা আয়ুক্তৰ বদলিৰ নিৰ্দেশনা। মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰথম দিনটোতে 16টা খুব ইম্পৰ্টেণ্ট ফাইল ইয়াতে চহী কৰিছে। আমাৰ প্ৰথম তেখেতে ফাইল চহী কৰিছে যে অহা 14 ছেপ্টেম্বৰ 2024 দিনটো, আপোনালোকে সকলোৱে জানে যে কৰম পূজা, আৰু কৰম পূজাৰ পেইড হলিডে হিচাপে তেখেতৰ যিটো ফাইল, সেই ফাইলটো প্ৰথম চহী কৰিছে। তাৰ লগে লগে অসমৰ 19জন জিলা আয়ুক্তৰ ট্ৰেন্সফাৰ ফাইলতো তেওঁ চহী কৰিছে। দিশপুৰৰ পৰা ডিব্ৰুগড়লৈ ৰাজধানীৰ বাহিৰত প্ৰথমবাৰৰ বাবে এনেদৰে মুকলি হ'ল মুখ্যমন্ত্ৰীৰ কাৰ্যালয়। মূলতঃ চৰকাৰক ৰাইজৰ কাষ চপাই নিয়াৰ প্ৰয়াস ৰাজ্য চৰকাৰৰ। প্ৰতি মাহৰ 4টা দিন ডিব্ৰুগড়ৰ সচিবালয়ত থাকিব মুখ্যমন্ত্ৰী। আমি মুখ্যমন্ত্ৰী সচিবালয় আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰিলোঁ। মাহত 4টা দিন অসমৰ মুখ্যমন্ত্ৰী ডিব্ৰুগড়ত থাকিব, আৰু ইয়াৰ উপৰিও উত্তৰ অসম আৰু উজনি অসমৰ 9খন জিলাৰ প্ৰশাসনিক কাম কাজ ডিব্ৰুগড়ৰ পৰাই পৰিচালনা কৰাৰ বাবে প্ৰচেষ্টা কৰা হ'ব। ইয়াৰ লগে লগে ডিব্ৰুগড়ত আমি অসম সচিবালয়ৰো সৰু সংস্কৰণ এটা স্থাপন কৰিম। এই ব্যৱস্থাবিলাকৰ জৰিয়তে লাহে লাহে ডিব্ৰুগড়ৰ পৰাই অসম প্ৰশাসনৰ কাম কাজ অতি সুচলভাৱে চলাব পৰা হ'ব। বৰাক উপত্যকাত মিনি ছেক্ৰেটেৰিয়েট আৰু ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ সচিবালয় আৰু পৰৱৰ্তী সম্প্ৰসাৰণৰ জৰিয়তে অসমৰ প্ৰশাসনিক ব্যৱস্থাক আমি ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিম। 4টা দিনত ডিব্ৰুগড়ৰ সচিবালয়ত কি কি কাম কৰিব মুখ্যমন্ত্ৰীয়ে? অহা অক্টোবৰ মাহত মই ইয়াত যেতিয়া আহিম, মই ঠিক কৰি লৈছোঁ যে 3 ঘণ্টা 3 ঘণ্টা এটা সমষ্টিৰ লগত জড়িত চাৰ্কুল অফিচাৰ, OC আৰু BDO সকলোকে মাতি বিধায়ক আৰু উপায়ুক্তৰ লগত একেলগে বহি সেই সমষ্টিটোৰ কথাই 3 ঘণ্টা একেলগে আলোচনা কৰিম। অৱশ্যে ডিব্ৰুগড় আৰু দিশপুৰ সচিবালয় ডিজিটেলি সংযোজিত হৈ থাকিব। এই মুখ্যমন্ত্ৰীৰ সচিবালয় আমি দিশপুৰৰ মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ লগত টেকন'লজিৰ জৰিয়তে আমি লাইভ ৰিলেশ্যন স্থাপন কৰিছোঁ। ইয়াৰ ফলত মুখ্যমন্ত্ৰীগৰাকী ডিব্ৰুগড়ত থাকিলেও সচিবালয়ৰ কাম নিৰন্তৰ গতিত চলি থাকিব। এটা সময়ৰ বাবেও অসম সচিবালয়ত এনেকুৱা এটা ধাৰণা নহ'ব যে মুখ্যমন্ত্ৰী 4 দিন অনুপস্থিত আছে। অৰ্থাৎ এই কাৰ্যালয়ত বহা আৰু গুৱাহাটীৰ কাৰ্যালয়ত বহাৰ মাজত কোনো পাৰ্থক্য নাথাকিব। প্ৰতিবছৰে 26 জানুৱাৰী অৰ্থাৎ গণৰাজ্য দিৱসৰ পতাকা ডিব্ৰুগড়ৰ সচিবালয়ত উত্তোলন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুখ্যমন্ত্ৰীয়ে 15 আগষ্টত স্বাধীনতা দিৱসৰ পতাকা সদায় গুৱাহাটীত উত্তোলন কৰিব, আৰু 26 জানুৱাৰীত গণতন্ত্ৰ দিৱস সদায় ডিব্ৰুগড়ত পালন কৰিব। উজনি আৰু উত্তৰ অসমৰ উন্নয়ন অধিক ত্বৰান্বিত কৰাৰ লক্ষ্যৰে এনেদৰে দিশপুৰৰ বাহিৰত প্ৰথমবাৰলৈ মুকলি হ'ল মুখ্যমন্ত্ৰীৰ সচিবালয়। ক্ৰমান্বয়ে ডিব্ৰুগড়ৰ গুৰুত্ব আমি বঢ়াই বঢ়াই লৈ গৈ থাকিম, আৰু এটা সময়ত ডিব্ৰুগড় ক'ব নোৱাৰাকৈয়ে ৰাজ্যৰ আন এখন ৰাজধানীলৈ ৰূপান্তৰ হ'ব। বহু দূৰত চৰকাৰ, তেনেকুৱা ধাৰণাৰ পৰিৱৰ্তন কৰি চৰকাৰখন যেন মোৰ নিচেই ওচৰত, তেনেকুৱা এটা ধাৰণাৰ আমি অসমত ক্ৰমান্বয়ে সৃষ্টি কৰিব বিচাৰিছোঁ। উজনি অসমৰ বিভিন্ন বিভাগ আৰু জিলাৰ উন্নয়নমূলক কাম কাজ আৰু সংস্থাসমূহৰ সৈতে সমন্বয় স্থাপন কৰা হৈছে এই সচিবালয়ত। এই সচিবালয়তে নিৰ্মাণ হ'ব মন্ত্ৰীসভা ভৱন আৰু মুখ্য সচিবৰ চেম্বাৰো। সচিবালয় মুকলিৰ পূৰ্বে ডিব্ৰুগড় চহৰৰ এটা পথৰ নামকৰণ অনুষ্ঠানতো উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী।
প্ৰয়াত জয়ন্ত দত্তৰ নামেৰে নামকৰণ কৰা হয় এই পথটিৰ। কেমেৰা পাৰ্চন তাহেৰ আৰু স্বপ্নশ্ৰীৰ সৈতে ডিব্ৰুগড়ৰ পৰা সুৰজ দত্ত, নিউজ লাইভ।